দোকান হয় ইয়া পৰা মই 150 টকা সো হ্যালো ফ্রেন্ডস ওয়েলকাম ব্যাক টু মাই চ্যানেল সো বহুত দিন মোৰ আকৌ আজি আহিছো ফেন্সি বজাৰ লৈ এখন ঠাইতে মই বাইক পার্কিং কৰো হোটেল বিশ্বৰত্ন আছে তাৰ অপজিটিটো বাইলেন আছে তাতে মই বাইক পার্কিং কৰিছো সো আজি কেটান বস্তু লব লাগে ফেন্সি বজাৰৰ পৰা তো আহিলো কি কি লম দেখুৱাম একচুয়ালি মেইনলি ফেন্সি বজাৰ যিখিনি মানুহ আহে তেওঁলোকে নিজৰ পচন্দৰ কাপোৰ বা বস্তু কিনিবলৈ বা কম দামৰ বস্তু পাবলৈ দুই তিনি ঘণ্টালৈকে লগাই দিয়ে সো মই আজি দেখুৱাম ক'ত ক'ত মেইনলি গ'লে আপোনালোকে কম দামত বস্তু পাব কাপোৰ হওক বা ষ্টেচনাৰী হওক বা কিতাপ বহি এইবোৰ সো আজি ডিটেইলছত দেখুৱাৰ চেষ্টা কৰিম আপোনালোকে চাই থাকক ভিডিঅ'টো অলপ আগুৱাই যাওঁ সকল মই আছোঁ এতিয়া ধৰ্মশালা মাৰ্কেট হোটেল বিশ্বৰত্নৰ ইফালৰ যিটো বাইলেন হয় ফ্ৰণ্টৰ সেই বাইলেনটো সোমাই আছোঁ ৰেলগেট পাৰ হৈ পেলাই এইটো ধৰ্মশালা মাৰ্কেট ইয়াতে কি কি হ'লচেলত বস্তু পায় এইটো হ'লচেল মাৰ্কেট হয় কি কি পায় মই আজি দেখুৱাওঁ আপোনালোকক তেন্তে ব'লক ভিডিঅ'লৈ সোমাই যাওঁ এইবোৰ কাৰ্ডৰ হ'লচেলাৰ পাব কিতাপ বস্তু এইবিলাকৰ এই পুৰা হ'লচেল হয় না এইচব মানে স্কুল আইটেম এভৰিথিং স্কুল আইটেম মিলতা ইয়াৰ স্কুলৰ বস্তু পায় ন গোটেইখিনি অ'কে ইয়াতে স্কুল আইটেমবিলাক পায় অলমষ্ট হ'লচেলত আৰু আছে দোকান ইয়াতে সেইবোৰ দোকান দেখিছে যদি এই ধৰ্মশালা মাৰ্কেটত আপোনালোকে সোমায় আপোনালোকে মেইনলি স্কুল আইটেম যিবিলাক থাকে বহী কিতাপ কলম এভৰিথিং যিখিনি ষ্টেচনাৰী লাগে স্কুলৰ কাৰণে সেই গোটেইখিনি হ'লচেলতো ইয়াতে পাব চ' মাৰ্কেটৰ নাম মনত ৰাখিব ধৰ্মশালা মাৰ্কেট হোটেল বিশ্বৰত্ন অপৰজিতত যিটো ৰাস্তা আছে সেইটোৰে সোমাই আহিলে এই মাৰ্কেটটো পাব প্ৰথমতে তাতে আৰু গৈ আছোঁ আগলৈ দেখাম আপোনালোকক আৰু কি কি মাৰ্কেট আছে মাৰ্কেটটোৰ নাম কি হয় হা ৰচম মাৰ্কেট ন মই বৰ্তমান ৰচম মাৰ্কেটত আছোঁ এইকেইটা এখন মেক্সিমাম ষ্টেচনাৰী আইটেমবিলাক ইয়াতে পাই যায় ন লেডিজ ষ্টেচনাৰী আইটেমবিলাক পাই যায় ন আৰু মেকআপৰ বস্তু আপোনালোকৰ তাত বিক্ৰী হয় ন জুৱেলাৰীৰ পৰা এভৰিথিং মেকআপৰ বস্তুতে পাই যাব আপোনালোকৰ দোকানখনৰ নাম কিবা ৰাখিছেনে ফৰিজ জুৱেলাৰী হ'ব তেওঁলোকক কণ্টেক্ট কৰিলে বহুতখিনি আপোনালোকে কমতো পাই যাব হ'লচেলত যিহেতু দিয়ে তেওঁলোকে অলপ যদি বেছি কৰে নহয় জানো চ' এইখন মাৰ্কেটত আহিলে আপোনালোকে যিখিনি মেকআপৰ বস্তু হয় বা এনে তেনেধৰণৰ বস্তুখিনি আপোনালোকে পাব হ'লচেল ৰেটত ছেম লাইনতে আছে হোটেল বিশ্বৰত্নৰ অপজিট যিটো লাইন ৰাস্তা সোমাই আহিছে এই ৰাস্তাটো এৰিয়া আহি থাকিলে এই মাৰ্কেটটো পাব আপোনালোকে ঠিক আছে আৰু আগুৱাই যাওঁ দেখুৱাই আছোঁ बगल वाली मार्केट में है होलसेल का जी एन ब्रदर्स कॉस्मेटिक और आपको मोनी सोनी चाहिए वाला मार्केट में फर्स्ट फ्लोर पे कोई ये पूरा रिटेल है ये रिटेल है हम इतना जाए फैंसी बजार मार्केट भर ल তো মই আজি মেইনলি ইয়াতে অহাৰ কাৰণটো হ'ল মোৰ যিটো ফিটবিট ঘড়ীটো আছে ঘড়ী ষ্টেপটো ছিঙি গৈছে অনলাইন পায় কিন্তু চাওঁ অফলাইন যদি পায় অফলাইন আজি অলপ ট্ৰাই কৰিম যাতে কমত ফিটাটো পায় ফিটিং লগাই ল'ব পাৰোঁ যিকোনো টাইমত খুলি যাব পাৰে হেৰাই যাব পাৰে ঘড়ীটো চব মেচিন মেড ন এইবিলাক এই মেচিন মেড হয় কিমান কৰি দিছে এইবিলাক 150 টকা মাছ প্ৰাইজটো নহয় ন মাছ প্ৰাইজত নাই কাপোৰটো মাছ প্ৰাইজ নহয় ন এইবিলাক কিমান কৰি বিক্ৰী কৰি আছে তো চাই লওক বিহুৰ বতৰত গামোচা বিক্ৰী কৰি আছে ইয়াতে 500 টকা ন এইখন ইয়াতো বেছি হৈ যায় ঠিক আছে মই চাই লওঁ ৰ'ব অলপ মই মাৰ্কেটত সোমালোঁ ভিৰ এনেকুৱা ভিৰ নাই আজি দেখিবলৈ পাইছে এনেকুৱা ভিৰ নাই মানে এনেকুৱা হ'লে ঠিক আছে একদম নৰ্মেল ভিৰ হয় লেডিজ
So friends of all, moi aso etia Radha market. Radha bazar boli koy fancy market er usorte. Jot bata eta showroom pabo na tar usorte hoy Radha market. Jot ladies pujor special jitu hoy kapur mekhla sador itadi bur eta wholesale er pabo. To moi dekhoba chesta korim. Etu market hoy. Radha bazar. To bitorole moi goy aso etia. Bolokhon chaung. Kono kono dhoroner kapur bikri kore wholesale er iare. Apa tuh wholesale no? Kita kan wholesaler, hai. Gunakan nama Ram Kumar Suryogi. Dan kita kan orang wholesale kapur dukan punya ada kabel apa nggak sih? Bukan apa sih ada? Apa tuh komplit wholesale no? Kita kan wholesaler kan. Ini apa gunakan? Eh, YouTube kan ada video bukan? Ada sempurna maksimum lebih suka pakai kapur apa nake? Sempurna wholesale kapur, lagi cek mana yang punya kapur? Mau apa lagi pinjam nih? Nah, apa nih namanya? Mau biaya korona kiki masalah lebih tahu. Oke, wholesale mana kor? Oke, gunakan nama general store. Ya teh McLaren order bawa wholesale ya tadinya. Kadi. So, ekon complete McLaren order karena apa tuh pesan tuh kapur pun ya teh pay jabo. Even jenser juga baru bawa di market tu. Ladies are proud, sorry, like a whole run of a whole lot of power. Okay, so either hog, McLahador of everything. The double of our song, Kiki, as a wholesale couple of different. First of all, upon local ladies of couple, wholesale couple of different food, the Kalu, the Tamoy, the Kom, Jensor, wholesale couple of different, or whole batch of wholesale couple of different, or Talika, if I can have one overseas cinema hall of Kakara, I will able, or the Koyaku. See cinema hall high, or you can market fund. Kalau tu apa sih kalau wholesale kapur dukan kompleks tu nama Hasna kompleks kami bicara dari Sam. Acha, kami juga tiga tiga begini. Begini mana baca? Kau baca wholesale, no? Kau baca wholesale, no? Komplit wholesale nak bangun? YouTube channel. YouTube. Hai. Indoor kata wholesale. YouTube orang kan? Eh, wholesale market pun sah bisa na boleh, boleh gomna pakai pun tu korak. So ladies orang market tu gom pale kata bangun rata market asal ni kata gunori asal. So hasta market tu boleh gomena pakai. Ini boleh dia aje sah pakai. So itu kan habis ada yang perhati. Amal kor pun tu dukan itu. Wholesale na komplit. Only jeans. So jinsu bawa, baru baca wholesale kapur lagi ada jinsu bawa. So bolak harus ham. So finally mau ahi balu. Ikon bukan hoi, ya pernah mau jins kirim. Wholesale itu kirim, retail price itu mana? Mana? Ada malik mulu bawa bohia sen. Tiga sen. So apalagi mau retail kerja aku balu, ladies or mekla harus sweater wholesale bukan kuat sen. Jadi ni dekile, ini amat dikualu apa orang tu, jod bazar, puru kapur puru puru bazar kapur puru hotel itu pabo, aru plus jenser kapur puru yaite hotel pabo. Jadi market tu nanti, Hasna Complex. Hasna Complex tu dahile. Purbo si cinema hallo kapur deh, no? Jadi taleka dahile apa orang ke, berbeza dengan jenser kapur puru hotel itu pabo, aru bazar kapur puru hotel itu pabo. Semua ia pura jeans from, top quality jeans soy, copy no? Copy malu bayam, copy bayam,
গুড কোয়ালিটি তো আপোনালোকে চাই থাকক এবো স্যাম্পল অলরেডি ইয়াতে থোৱা আছে সামৰ কোনটো ভাল লাগে মই কিনি আছো finally kinilu moy pura pen ada formal pen to etu ki color hoy tu color tu ki color hoy green type color gray type biscuit color etu gray color dekhi se etu pen agota ta achil kinu borbar hoy gelo ara lolu khubai cheap rate apan jodi ei hotel market nor ahe aro common to pao jodi hai beshi koy kine kapo hoy na এই বান্ডেল হিসাবত কিনা আপোনালোকে বহুত কম রেটত পাই যাব ইয়াতে ফর্মেল জিন্স ফর্মেল প্যান্ট জিন্স এভরিথিং শার্ট টি শার্ট না পাই নাই শার্ট টি শার্টৰ বাবে কারণে বেলেগ দোকান থাকিব কিন্তু জিবলাকত আছে স্পেশালি জিন্স প্যান্ট বিক্রি করে তাতে প্যান্টে বিক্রি করে আছে জিন্স পাবো ফর্মেল প্যান্ট পাবো এভরিথিং এটা হলো বেলেগ আর কি আছে সাউন্ড মই এটা পেমেন্ট করে দিই দিয়া Satu wholesaler no, minimum kemarin itu berapa start akun kor, jadi piece hisabe dulu, cotton shirt, bondo aku piece, enak kan no, kini tuh customer loh balik loh boleh no, customer jadi loh basic loh boleh no, bundle hisabe. Six piece. So, ibu wholesale market ibu boleh gulis aja akun kayak nanti nah high nih. So friends, harus nak kompresor pro lalu main. Jadi ada so aku fancy bazar lagi. Sama orang kiki kini apa baru? Karena itu wahana, Sunday ada free pas tu Sunday tu teh. Kau ni kuri bola kah ya, Mar? Aku street food. মই আছো উৰ্বশী সিনেমা হলৰ পাছতে তেতিয়া বলকছ মার্কেটলৈকে যাওঁ আৰু তো ফ্ৰেণ্ডছ কাপোৰ কিনা হল মার্কেট দেখালো আপোনালোকক এতিয়া আহিছো য'ত মোবাইলৰ এক্সেছৰিজ পায় পাৰ্ট পাৰ্টবিলাক কিনিব পাৰি তাতে আহিছো এটা মোবাইলৰ বেক কভাৰ লাগে তো মই যিটো মার্কেটত সোমাইছো এইটো মার্কেট অকল মোবাইলৰ পাৰ্টবিলাকে পোৱা যায় আৰু বিভিন্ন ধরনের ইলেকট্রনিক্স পাওয়া যায় এই মার্কেটে ফ্যান্সি বাজার যেটা মেইন পুলিশ পয়েন্ট আছে তার কাছে হয় সম্পূর্ণ ইলেকট্রনিক মার্কেট এটা মই গৈছো মোবাইলৰ এটা ডেক ভাল হ'বৰ কাৰণে এইবোৰ হ'ল মোবাইলৰ এক্সেছৰিজ পোৱা যায় এইবিলাকত মোবাইলৰ বেক কভাৰ হ'ব নেকি নোট ফাইভ ৱাই টুৱেণ্টি কা ফ্লিপ কভাৰ থানা ৰিভেৰা কা বোলা থানা নেকি ৰিভেৰা নেকি ফ্ৰেণ্ডছ এই মার্কেটৰ নাম হল সাইডা মার্কেট তো ইয়াতে আহিলে গোটেইখিনি ইলেকট্রনিকৰ বস্তু পাব বা লগতে মোবাইলৰ বিভিন্ন ধৰণৰ পার্টস বা ষ্টেচনাৰী এখিনি পাব ইয়াতে মানে হল সাইডা মার্কেট তো মই এতিয়া ইয়াৰ পৰা ওলাইছোঁ তো ফ্ৰেণ্ডছ আজি ভিডিওটো ইয়াতে সামৰিছোঁ কাৰণ ৰিকৰ্ডিংটো থাকে নহ'ব মার্কেটটো বহুত ডাঙৰ হয়
আৰু দিন আপোনালোক মই দেখুৱাবলৈ চেষ্টা কৰিম লাখকিয়াৰ ইলেক্ট্ৰিক মাৰ্কেটখন তো ইয়াতে কি কৰনো হোলছেল মাৰ্কেট আছে কি ৰিটেল আছে এভৰিথিং দেখুৱাম তো আজি ভিডিওটো ইয়াতে সামৰিছো কেনেকুৱা লাগিল আপোনালোক কমেন্ট কৰিব নাপাহৰিব লাইক কৰিব আৰু সাবস্ক্রাইব কৰিব যদি এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই তেন্তে আজিলৈ ইমানেই ধন্যবাদ থেংক ইউ